শিলচর চহৰত বিভিন্ন নামৰ গলি আছে, যেনে হৰতপল্লি, লিংক ৰোড, কলেজ ৰোড আৰু বহুতো। কিন্তু পৰাঠা পট্টিৰ এটা গলিৰ নাম, আচৰিত যেন লাগিছে নহয়নে, কিন্তু তেনে এটা গলিৰ নাম শিলচৰৰ। আৰু এই পৰাঠা পট্টিৰ ব্ৰিটিছ যুগৰ লগতে সম্পৰ্ক আছে, আৰু এই গলিৰ আঁৰত আছে সুস্বাদু ইতিহাস। আজি আমি সেই ইতিহাস জানিম, আৰু যদি ইতিহাস জানি ভিডিঅ' চাই ভোক লাগে তেন্তে পৰাঠা পট্টিলৈ আহিবই লাগিব। শিলচৰৰ আটাইতকৈ ব্যস্ত এলেকা হ'ল অফিচ পাৰা। ক্লাব ৰোডৰ ক্ষুদিৰাম বসুৰ প্ৰতিমূৰ্তিৰ পৰা ইফালে কাছাৰ জিলা উপায়ুক্তৰ কাৰ্যালয়, মুখ্য ডাকঘৰ, উন্নয়ন ভৱন, শিলচৰ জিলা আদালত সকলো একে ঠাইতে অৱস্থিত। কাছাৰ জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সিপাৰে এটা লক্ষীনাৰায়ণ মন্দিৰ আৰু তাৰ কাষতে এটা সৰু গলি। এই লক্ষীনাৰায়ণ মন্দিৰৰ কাষেৰে পাৰ হৈ মাত্ৰ অলপ আগলৈ পৰাঠা পট্টি, শিলচৰ চহৰৰ এখন বিখ্যাত ঠাইৰ নাম পৰাঠা পট্টি। পৰাঠা পট্টি নাম কেনেকৈ হ'ল, ইয়াৰ আঁৰত আছে এক ইতিহাস। হয়, কিন্তু এইটো জনাও ভাল যে ব্ৰিটিছ যুগত এই ৰাস্তাটোৰ নাম আছিল এবাউণ্ডেণ্ড ৰোড। কিন্তু এই এবাউণ্ডেণ্ড ৰোড কেনেকৈ পৰাঠা পট্টি হৈ পৰিল, ইয়াৰ আঁৰত আছে এক কাৰণ। চন 1975, তেতিয়া জৰুৰীকালীন অৱস্থা। সেই বছৰ প্ৰাণেশ পাল আৰু নাৰায়ণ পাল দুয়োজনে এই গলিত দুপৰীয়াৰ আহাৰ গ্ৰহণৰ সময়ত পৰাঠা বিক্ৰী কৰিবলৈ আৰম্ভ কৰিছিল, আৰু এই পদক্ষেপ লগে লগে বাজিমাত হ'ল। অলপ পিছতেই আৰু দুয়োখন পৰাঠাৰ দোকান খোল খালে, আৰু ঠিক এনেকৈ আৰু কিছুমানে ইখনৰ পিছত সিখনকৈ পৰাঠা বিক্ৰীৰ দোকান খুলিলে। ফলত এই গলিটোৰ নাম লাহে লাহে হৈ পৰিল পৰাঠা পট্টি। বৰ্তমান একেৰাহে 6-7খন পৰাঠা দোকান আছে, তাত প্ৰতিদিনে 15-16টা পৰাঠা বিক্ৰী হয়। কাগজে পত্রে এবান্ডেন্ড নাম লাগে, এমনি আমরা পড়া পড়ি পড়া গিয়ে পড়া পড়ি, এরপরে নামটা এখন হয়েছে লক্ষ্মীনারায়ণ রোড। মানে এখানে একটা লক্ষ্মীনারায়ণ মন্দির আছে, তো নামটা এখনো লেখলে লক্ষ্মীনারায়ণ রোড, এমনি এমনি লেখলে পড়া পড়ি লেখা কাগজ হচ্ছে যাবো না লক্ষ্মীনারায়ণ। তো 33 ইয়ার্স রানিং আমার বাবা, আমি ঠিক জানি না, আমরা এই এই লাইনটা আগে কিন্তু পিএটির সামনে আছে, আমরা কিন্তু ফাউন্ডার, কিন্তু পিএটির সামনে লাইনটা আছে, তারপরে কেন শিফট হয়েছে ওই তখন থেকে আমরা দোকানটা আছি। ওটাই আমি খুঁজতাম পারতাম না, কোথায় নিয়ে স্টেপ কোথায় আমি খুঁজতাম না, কিন্তু আমার 33 ইয়ার্স রানিং। ছটা আগে 7টা বাজার উপরে ডিপেন্ড, দেখে বাজার যদি হাই হয় আপনার দোকানটা প্রায় 50 বছরের উপরে, আমার পিছিয়ে চালু করছিল কটার দোকান, আশেপাশে তো আসিল বিএসএল অফিস, আপনার এখানে এলআইসি অফিসও আসিল, আপনার যেনেকে আগতে কৈছিলো অফিস পাড়া শিলচর চহৰৰ এখন ব্যস্ততম ঠাই, গতিকে প্ৰতিদিনে হ হ মানুহ এই অফিচ পাৰাত আহে। এই পৰাঠা পট্টিত যদি আপুনিও কম খৰচত সুস্বাদু পৰাঠা আৰু ঘুগনি খাব বিচাৰে তেন্তে এই পৰাঠা পট্টিত এবাৰ ঘূৰি দিবই লাগিব। সঁচাকৈ শিলচৰ চহৰখন ইতিহাসেৰে ভৰপূৰ, এই পৰাঠা পট্টি ইয়াৰ প্ৰধান উদাহৰণ। ব্ৰিটিছ যুগৰ এবাউণ্ডেণ্ড ৰোডৰ পৰা 1975 চনৰ ইমাৰ্জেঞ্চি আৰু তাৰ পিছত পৰাঠা পট্টি, এখন যেন ইতিহাসৰ যাত্ৰা।